সকম কমান্ডো বেটেলিনো 2450 টা পদৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে পৰীক্ষাৰ্থী সকলৰ পিএসটি আৰু পিইটি পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে www.slprbassam.in ৱেবছাইটত পৰীক্ষাৰ্থী সকলে পাব ফলাফল টুইটযোগে জনালে বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংহে পুনৰবাৰ জনাইছো আৰু ব্ৰেকিং নিউজ অসম কমান্ডো বেটেলিনৰ 2450 টা পদৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে পৰীক্ষাৰ্থীসকলৰ পিএসচি আৰু পিইটি পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে www.slprbassam.in ৱেবছাইটত পৰীক্ষাৰ্থীসকলে পাব ফলাফল টুইটযোগে জনালে বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংহে অসম কমাণ্ডো বেটেলিনৰ 2450 টা পদৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে পৰীক্ষাৰ্থীসকলৰ পিএসটি আৰু পিইটি পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে www.slprbassam.in ৱেবছাইটত পৰীক্ষাৰ্থীসকলে পাব ফলাফল টুইটযোগে জনালে বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংহে পুনৰবাৰ জনাইছো আৰু ব্ৰেকিং নিউজ অসম কমাণ্ডো বেটেলিনৰ 2450 টা পদৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে পৰীক্ষাৰ্থীসকলৰ পিএসচি আৰু পিইটি পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হৈছে www.slprbassam.in ৱেবছাইটত পৰীক্ষাৰ্থীসকলে পাব ফলাফল টুইটযোগে জনালে বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জিপি সিংহে